Namaskar live aur le swagatam studio ma papori aur pratham to khobor Digboi puar bhagote bhayankar pot durghotona songhotito hoise aru ei durghotona dujon lok thitate nihoto hoise rakhai thua trakot khunda juto begi swift bahanor durghotona nihoto hua hoise dujon lok nihoto hoise jodumoni khenswa aru devaraj punwal durghotonat gurutor bhabe ahoto devasis pasoni namor ejon ahoto lokjona sankojonok obostha dibrugor le peron kora hoise Digboi puar bhayankar pot durghotonat nihoto hoise dujon koilu rakhai thua trakot khunda Duto begins swift Bahana, Durkotana, Duzon look Titata Nihoto Jose, Zodumoni Henswar, Deborah's Funwal, Durkotana Gutter, Habehoto Jose, Debas is Passon in Amar Anne's on look. Ahoto look Jana Hongo Jana Kobosa, Dibrugole Peron for a Jose. Digboi Barb Hagote, Hongkor Pot, Durkotana Jose, Are Hongkor Pot, Durkotana, Tibajami Hobike Koisu, the Duzon look Durkotana to Titata Nihoto Jose, Zodumoni Henswar, Deborah's Funwal. Hongkor Pot, Durkotana, Duzon look Titata Nihoto Jose, Zonahoto Jose. এখন আহি থকা গাড়ী টিঙা পঞ্চায়তৰ অকমান আগৰ ৰখি থকা এখন ট্ৰাক যেটো ৰাতি কিবা কাৰণত বেয়া হৈ থকা অৱস্থাত পথৰ মাজতে আছিলে এখন গাড়ী আহি ঠিক পিছফালে আহি মুঠতে ঠাটা মাৰিলে তেও মানে ধৰিব নোৱাইলে যে গাড়ীখন ৰখি আছে নে গৈ আছে তেনুকাতে ঘটনাটো হৈছিল কি দুজন মানে গুৰুতৰভাৱে মানে আঘাত পাইছে যেটো তেওঁলোকৰ অৱস্থা সংকটজনক আমি বহুত কষ্টৰে গাড়ী ভিতৰৰ পৰা টনা আজোৱা কৰি উলিয়ালো আৰু 108 ৰ সহায়ত তেওঁলোকক Digboi চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে ইফালে সামগুৰিৰ বাজিয়া গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে চলন্ত ডাম্পাৰৰ তলত হুমা স্কুটি সহ দুই আৰোহী তেতাতে নিহত হৈছে আব্বাস আলী নামৰ এজন যুৱক গুৰুতৰভাৱে আহত সাহিনুর ইসলাম আৰু আন এজন যুৱক বাজিয়া গাঁৱৰ গৰম তিনিআলিত এই দুৰ্ঘটনা সংঘটিত হৈছে সামগুৰি বাজিয়া গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে চলন্ত ডাম্পাৰৰ তলত হুমা স্কুটি সহ দুই আৰোহী তেতাতে নিহত হৈছে আব্বাস আলী নামৰ এজন যুৱক গুৰুতৰভাৱে আহত সাহিনুর ইসলাম নামৰ আন এজন যুৱক বাজিয়া গাঁৱৰ গৰম তিনিআলিত এই দুৰ্ঘটনা সংঘটিত হৈছে কেবাটাও দুৰ্ঘটনা সংঘটিত হৈছে নিখাৰ ভাগত পুনৰ আমি এবাৰ কৈছো যে সামগুৰিতে দুৰ্ঘটনা সংঘটিত হৈছে বাজিয়া গাঁৱৰ এই ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি হ দুই আৰোহী চলন্ত ডাম্পাৰৰ তলত সোমায় এনে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে তাৰ পূৰ্বে আমি Digboi যে দুৰ্ঘটনা সংঘটিত হল কি সন্দৰ্ভত জনাইছো Digboiটো এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে যেটো দেখিবলৈ পোৱা গৈছে যে নিখাৰ ভাগত এই দুৰ্ঘটনা হৈছে বা পতি নিখাৰ ভাগত হৈছে ওদিকে ঘন কুঁৱলীৰ বাবেও দুৰ্ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা অধিক তাৰ ওপৰে যেটো পোৱাৰ ভাগত খালি পথ পায় ডাম্পাৰসমূহে কেনে ধৰণে গাড়ী চলায় দ্ৰুত বেগত গাড়ী চলায় কি আমি দেখি আহিছো ড্ৰাম্পাৰ চালকৰ দৰাত্ম আমি পূৰ্বতেও দেখিবলৈ পাইছো গতিকে এনে ধৰণে উকা পথ পায় ডাম্পাৰ চালকৰ যি কেনে ধৰণে দ্ৰুত গতিত চলায় বা চালকে যি দৰাত্ম প্ৰদৰ্শন কৰে যাৰ ফলত এনে ধৰণৰ দুৰ্ঘটনাবোৰ প্ৰায় সঘনা সংঘটিত হবলৈ ধৰিছে আৰু তাৰ ওপৰিও যেটো ঘন কুঁৱলীৰ বাবেও দুৰ্ঘটনা সংঘটিত হবলৈ ধৰিছে ডাম্পার দুই কোন আছিল আর স্কুটি এখনো দুইটা লোরা আছে পিছত আমি দৌড়াদৌড়ি গৈ পেলাই পাইছো যে একটা লোরা একটা বড়ি একটা গাড়ির চকার তলত পড়ি আছে আর একটা লোরা গাড়ির মাজত ফুই আছে মাথা ছাতা ফাটা রক্ত তেজমে চলাই আছে দুজন আছিল স্কুটি দুজন আছে ডাম্পার চালক পলাইছে নাকি পলাইছে আমি গৈ পেলাই না পালো ড্রাইভারক